মই এই মাত্র এমাইল দুমাইল নহয় হুদুর 6 মাইলৰ পৰা আহি বিজয়নগৰত সাইকেলৰে ল্যান্ড কৰি 5 ষ্টাৰ হোটেলত দুকাপ লাল চাহ আৰু দুখন টকটা বিস্কুট খাই আপোনালোকৰ মাজত এই মাত্র 2 মিনিট 59 সেকেন্ড পাৰ হৈ 60 সেকেন্ড নাপাওতেই উপস্থিত হৈছোহি মই আহোঁতে কেইজনমান কলেজীয় লৰাই মোৰ ফালে চাই হাঁহি আছিল মই তেওঁলোকক নমস্কাৰ জনাইছোঁ আৰু আৰু যিসকলে মই অহাৰ পৰাই কৌতুকৰ বুলি চিঙৰি আছে সেইসকল ল'ৰা ছোৱালীক এটা চেলুট মাৰিব কিবা ভুল হ'লে ক্ষমা কৰিব এটি দুখবৰ এই যে মই আহি থাকোঁতে কেইজনমান ককাই কেইজনীমান আইতাক জকাইছিল চি পুলিচে বেয়াকৈ দেখা পায় আৰু ককাকেইটাক ধৰি নি কেইখনমান পচা আলু আৰু পিঁয়াজৰ বস্তা ধৰাই চালান দিয়ে এতিয়া মোৰ মৰমৰ ছাত্ৰ আপটুডেটক নিমন্ত্ৰণ জনাইছো নমস্কাৰ ছাৰ নমস্কাৰ নমস্কাৰ কইডিগুন জলা গুদামৰ উল্টা পাল্টা কাম আহি আছো ছাৰ আই এম আপটুডেট চলি মই ছাৰ কোনেও নকৰা ষ্টাইলে কৰো ৱেবটেলে মই ইজত কৰাও না কেনে চলিছে এটা আপটুডেট চলি আছে ছাৰ Then I was told, what is your father's name? Pujala Zorgasa. Then what's up? Sunred government. Sunred government. Can I tell? Sir, I'm not going to tell you. Pujama is sun. Oh. Langan is red. Oh. And Sorgasa is government. Baba! Kali je tok mugosto korba disilu A4 ki B4 ki hosina. Hosi ja. De ale matsu. Ola phabilo bole diok su sa. De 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 phab phab phab. A4 Android. B for Bluetooth, C for Computer, D for Data Cable, E for Email, F for Facebook, G for Google, H for Hard Disk. Bas, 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 toi jaman English para jana kasi. Oi sir, parbi, ora para parbi. Ei ba kintu toi bhai lagbo hara sathi bujar parbi na nora. Kya norim sir, apnar actually parwa lagbo. Ei bar hara sathi bujar ki ki hol tar eti somua bhag apnar lokoli ang puraisu. কথা কিয়া
EMI তুমি লম্বেন দুলাং দেব কদাই গালি পারে কিয়া ও একদিন কি হল জানা কি ও মই মনে মনে শুনিয়েছিল কি বা ও মাইকিং কে গালি পারে জানা কিং কে হে বলে সারা কথা বন্ধ করো লিয়া জি গলিয়ে তা তিরিয়ান বা ও সরি আপিয়ান বা মারা না এ মজা আই যে পুটাতে এটাও ঠিক করে পারাই নাই সব বসে হ্যাঁ ফটোগোষ্ঠীর তরফৰ পৰা আকৌ এটি চেলুক মাৰি আজিলৈ সামৰিছো জোৰে সোনিয়া জোৰে